নমস্কাৰ ধুনীয়া ধুনীয়া তিল পিঠা বনাবৰ বাবে মই বৰা চাউলৰ গুড়ি উৰালত খুন্দি লৈছিলোঁ 1 কেজি মান গুড় লৈছোঁ আৰু এয়া তিল ভাজি লৈ গুড়ি কৰি লৈছোঁ 2 কাপ কৰাহী এখনত তিলখিনি আমি দি ল'ম আৰু একেলগে ইয়াতে আমি গুড়খিনিও দি ল'ম মিশ্ৰণটো কেনেদৰে বনাও চাই থাকিব আৰু ইয়াতে সামান্য পানী দি ল'ম প্ৰায় 2-3 চামুচ মান বৰ বেছি দিব নালাগে 2 বা 3 চামুচ মান দি দিলে হ'ল এতিয়া জুইৰ ফ্লেমটো আমি দি ল'ম আৰু তাৰ পাছত এইখিনি আমি লাহে লাহে গৰম কৰি থাকিম ভালদৰে গলি নোযোৱালৈকে এইখিনি কম জুইত আমি গৰম কৰি থাকিম এয়া 2 মিনিট মান পাছত ধুনীয়াকৈ গলি গৈছে থুপথুপীয়া হয় মিশ্ৰণটো তৈয়াৰ হৈছে গেছ আমি এতিয়া বন্ধ কৰি দিম এতিয়া এই মিশ্ৰণটো আমি পিঠা বনাবৰ বাবে তৈয়াৰ কৰি ললো তাৱাখন ভালদৰে গৰম কৰি ল'ম এনেদৰে মই হেতা এখন লৈছোঁ গুড়া দিবৰ বাবে আৰু এনেদৰে মই খলা এডাল লৈছোঁ পিঠাখন লুটিয়াই দিবৰ বাবে আপোনালোকে চামুচ ব্যৱহাৰ কৰিব পাৰে খলা নাথাকিলে এখন বেয়া কাপোৰো ল'ব মাজে মাজে আমি তাৱাখন লেতেৰা হ'লে মচি দি থাকিব লাগিব তাৰ পাছত আমি এনেদৰে হেতাৰে এচামুচ গুড়ি ইয়াতে দি দিছোঁ বৰা চাউলৰ গুড়ি মাজত আমি এনেদৰে তিলৰ মিশ্ৰণটো দি দিছোঁ আৰু পিঠাখন যেতিয়া গৰম হ'ব সাইডটো চাই ল'ব অকমান উঠি আহিব সাইডটো তেতিয়া এইখন লুটিয়াই দিব মিশ্ৰণটো যদি হঠাৎ টান হৈ যায় তেতিয়া হলে আমি কি কৰিম আকৌ অকমান পানী দি ল'ম লৈ সামান্য গৰম কৰি দিলে আকৌ মিশ্ৰণখিনি ঢিলা হৈ যাব এনেদৰে টান হলে অকমান পানী দি আকৌ অলপ গৰম কৰি দিলে মিশ্ৰণখিনি ঢিলা হৈ যায় আকৌ আমি ইয়াৰে পৰা পিঠা বনাই থাকিম অলপ অলপকৈ জুইৰ ফ্লেম বন্ধ কৰি দিছোঁ ইফালে আমি এতিয়া পিঠা পুৰি থাকিম এনেদৰে কেইখনমান পিঠা মই সাইডে সাইডে থৈ দিছিলোঁ এইকেইখন পুৰা হৈ গৈছে আৰু এতিয়া মই পাতল কাপোৰ এখনেৰে এনেদৰে সাফা কৰি ল'ম আৰু নতুনকৈ ইয়াতে হেতাৰে বৰা চাউলৰ পিঠাগুড়ি দি লৈছোঁ আকৌ ইয়াতে নতুনকৈ পিঠা পুৰি কাষে কাষে থৈ দিম 5-10 মিনিট মান এনেদৰে এইটো পদ্ধতিৰে আপোনালোকে বিহুত পিঠা পুৰি খাব এয়া আমাৰ নামনি অসমৰ পদ্ধতি পিঠাটো ভাল লাগে খাই আৰু বহুত মিঠা মিঠা লাগে যেহেতুকে মিশ্ৰণটো অকমান জুলীয়া হৈ থাকে খুব টেষ্টি হয় বিহুত আপোনালোকে সকলোৱে এনেদৰে তিল পিঠা বনাই খাব ভিডিওটো চাই কেনেকুৱা পালে জনাব এয়া মোৰ পিঠাকেইখন কাষে কাষে থৈ দিছিলোঁ তাৱাখনৰ 5-10 মিনিট মান সময় থোৱাৰ পাছতে নমাই আনিব লাগে এয়া পিঠা মোৰ হৈ গ'ল গুড় আৰু তিলৰ জুলীয়া মিশ্ৰণেৰে বনোৱা এই পিঠাটো আপোনালোকেও এনেদৰে ঘৰত বনাই খাই চাব বিহুৰ বতৰত সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ ভিডিওটো চোৱাৰ বাবে ধন্যবাদ এইখিনি অকমান তিলৰ মিশ্ৰণ মোৰ ৰৈ গৈছিল এইখিনি পেলাই দিব নালাগে আপোনালোকে খাব পাৰিব আৰু শেষত কৰাহীখনত এমক পানী ঢালি থৈ দিব নহলে কৰাহীখন সাফা কৰোতে অসুবিধা হয় পানী এমক ঢালি থৈ দিব তেতিয়া কৰাহীখন সোনকালে আপোনালোকে সাফা কৰিব পাৰিব ধন্যবাদ